নমস্কাৰ প্ৰিয় দৰ্শক মই পাঠ বৰা জনপ্ৰিয় অভিনেতা সলমান খানৰ মুম্বাইৰ বেন্দ্ৰাৰ বাহগৃহৰ বাহিৰত দুষ্কৃতিকাৰীয়ে গুলি চলোৱাৰ ঘটনাই তীব্র চাঞ্চল্যৰ সৃষ্টি কৰিছে আজিৰ দিনটোত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্রী একনাথ সিন্দে উপস্থিত হৈছেগৈ সলমান খানৰ ঘৰত আৰু সলমান খানক প্ৰতিশ্ৰুতি দিছে নিশ্চিতি প্ৰদান কৰিছে নিৰাপত্তা প্ৰদান কৰাৰ সলমান খানক ইতিমধ্যেই কেন্দ্ৰীয় চৰকাৰৰ পৰামৰ্শ মৰ্মে ওয়াই কেটেগৰী নিৰাপত্তা প্ৰদান কৰা হৈছে তেওঁক বন্দুকৰ অনুজ্ঞাপত্ৰ দিয়া হৈছে তেওঁৰ হাতত মাৰণাস্ত্ৰ আছে তেওঁ বুলেট প্ৰুফ গাড়ীত ঘূৰে এতিয়া প্ৰশ্ন হয় সলমান খানৰ শত্ৰু কোন সলমান খানক কিয় টার্গেট কৰি লৈছে গ্যাংস্টারবোৰে মন কৰিব সলমান খানৰ এই ঘৰৰ বাহিৰৰ যি গুলি চালনাৰ ঘটনা এই ঘটনাৰ পৰিকল্পনা কৰা হৈছিল সুদূৰ মার্কিন যুক্তৰাষ্ট্ৰত আৰু এই কথা সদৰি কৰিছে মুম্বাই আৰক্ষীয়ে অৰ্থাৎ ভাৰতবৰ্ষৰ অপৰাধীবোৰে আম মার্কিন যুক্তৰাষ্ট্ৰত আত্মগোপন কৰি আছে আৰু ভাৰতবৰ্ষৰ অপৰাধীবোৰে মার্কিন যুক্তৰাষ্ট্ৰত আত্মগোপন কৰাৰ এই যি প্ৰৱণতা এই প্ৰৱণতা কিন্তু ভাৰতবৰ্ষৰ কাৰণে অহনি সংকেত যি কি নহওক দেখা পোৱা গ'ল বিষ্ণই গেঙৰ শীৰ্ষ নেতৃত্বৰ পৰা এই গুলীচালনাৰ নিৰ্দেশ আহিলে বিষ্ণুৰ গেঙৰ অন্যতম সদস্য আনমোল বিষ্ণুয়ে এই নিৰ্দেশ প্ৰেৰণ কৰিছিল আন এগৰাকী এই নিৰ্দেশ দিছিলে আন এগৰাকী বিষ্ণই গেঙৰ সদস্যক তেওঁৰ নাম ৰোহিত গোদাৰা ৰোহিত গোদাৰাই ভাৰতবৰ্ষত চিনাক্ত কৰিছিল বিচাৰি উলিয়াইছিল দুটা শ্বাৰ্প শ্বুটাৰক আৰু সেই দুটা শ্বাৰ্প শ্বুটাৰে অর্থাৎ অচিনাক্ত বন্দুকধারীয়ে মহাৰাষ্ট্ৰৰ ৰায়গড়ৰ পৰা এখন বাইক ক্ৰয় কৰিছিল আৰু সেইখন বাইকৰে পানবেলৰ পৰা সেইখন বাইকৰে বেন্দ্ৰালৈকে আহিছিল আৰু বেন্দ্ৰাত সলমান খানৰ ঘৰৰ বাহিৰত পাঁচ যায় গুলি চলাই উধাও হৈছিল কিন্তু চিচিটিভি কেমেৰাত সকলো ধৰা পৰিলে কালিৰ দিনটোত মুম্বাই আৰক্ষীয়ে সেই দুষ্কৃতিকাৰীক বা অচিনাক্ত বন্দুকধাৰীক গুজৰাটৰ ভুজৰ পৰা গ্ৰেপ্তাৰ কৰি আনিলে তদন্ত চলি আছে এই সংক্ৰান্তত আৰু দুজন লোককো সোধা পোছা কৰা হৈ আছে আৰু ইতিমধ্যে সেই যি আনমোল বিষ্ণুৰ কথা ক'লোঁ বিষ্ণুই গেঙৰ অন্যতম সদস্য তেওঁ ছ'চিয়েল মিডিয়াত এটা পোষ্ট দিছে কৈছে এয়া ট্ৰেইলাৰহে মাথোঁ আৰু ভয়ংকৰ কাণ্ড হ'বলৈ গৈ আছে সলমান খানৰ বিৰুদ্ধে অৰ্থাৎ তেওঁলোকে সলমান খানক টাৰ্গেট কৰি লোৱাৰ কথা স্বীকাৰ কৰিছে বা সেই পাঁচ যায় গুলি যে চলোৱা হৈছিল সেই গুলি চলোৱাৰ দায়িত্ব বিষ্ণুই গেঙে গ্ৰহণ কৰিছে বিষ্ণই গেঙৰ যিজন শীৰ্ষ নেতা লৰেঞ্চ বিষ্ণই তেওঁ বৰ্তমান তিহাৰ জেলত বন্দী হৈ আছে তেওঁৰ বিৰুদ্ধে বহুকেইটা হত্যাৰ গোচৰ আছে তেওঁৰ বিৰুদ্ধে কৰ্ণিচেনাৰ মুৰব্বীজনক হত্যাৰ গোচৰ আছে তেওঁৰ বিৰুদ্ধে মুছেৱালা পাঞ্জাৱী জনপ্ৰিয় কণ্ঠশিল্পী মুছেৱালাক হত্যাৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে আৰু এই গোচৰসমূহতে তেওঁ তিহাৰ জেলত বন্দী হৈ আছে কিন্তু তেওঁৰ ভাতৃ অনমোল বিষ্ণুয়ে মার্কিন যুক্তরাষ্ট্রের পৰা বিষ্ণুই গেংটো চলাই আছে গতিকে ভারতবর্ষৰ কাৰণে স্বাভাৱিকতে অহনি সংকেত ভারতবর্ষৰ অপৰাধীসমূহে বিদেশ পশ্চিমীয়া দেশসমূহক সেফ হেভেন হিচাপে কৰি লৈছে আৰু সেই দেশসমূহৰ পৰা সুন্দৰকৈ তেওঁলোকৰ গেংসমূহ বা তেওঁলোকৰ অপৰাধসমূহ পৰিচালনা কৰি আছে ই এক বিষয় ভাৰত চৰকাৰে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া স্বাভাৱিকতে পদক্ষেপ স্বাভাৱিকতে গ্ৰহণ কৰিব এতিয়া মূল প্ৰশ্নটোলৈ আহোঁ বিষ্ণই গেঙে কিয় টাৰ্গেট কৰি লৈছে সলমান খানক সলমান খানৰ শত্ৰু বিষ্ণই গেং কিয় এই প্ৰশ্নৰ উত্তৰ বিচাৰিবলৈ বা এই যি অজুহাতো হ'ব পাৰে বিষ্ণই গেঙৰ এক অজুহাতো হ'ব পাৰে বা পাব্লিচিটিৰ কাৰণে সলমান খানক বিষ্ণই গেঙে টাৰ্গেটো কৰি ল'ব পাৰে কিন্তু বিষ্ণই সম্প্ৰদায়ৰ লোকসকল কিয় ক্ষোভিত কিয় সলমান খান বিষ্ণই সম্প্ৰদায়ৰ লোকসকলৰ ৰোষত পৰিছিল ইয়াৰ কাৰণে আমি যাব লাগিব 1998 চনলৈ 1998 চনত হাম সাত সাত
হ্যাঁ হে নামৰ এখন চলচ্চিত্ৰৰ দৃশ্যগ্ৰহণ চলি আছিল যোধপুৰত ৰাজস্থানৰ যোধপুৰত আৰু এই চলচ্চিত্ৰখনৰ দৃশ্যগ্ৰহণ চলি থকাৰ সময়তে সালমান খানে তেওঁৰ সতীৰ্থসকলক সহ অভিনেতাসকলক লৈ চিকাৰলৈ গৈছিল সহ অভিনেতা কোন আছিল সৈফ আলী খান টাব্বু নীলম ইত্যাদি ইত্যাদি আৰু চিকাৰলৈ গৈ সালমান খানে সেই অঞ্চলত পোৱা সেই সময়ত পোৱা এক প্ৰকাৰ বিলুপ্ত প্ৰায় কৃষ্ণমৃগক ইংৰাজীত যাক ব্লেক বাগ বুলি কয় কৃষ্ণমৃগক হত্যা কৰিছিল হত্যাৰ অভিযোগ উত্থাপন হৈছিল হত্যা কৰিছিল আৰু কৃষ্ণমৃগ হৈছে বিষ্ণুই সম্প্ৰদায়ৰ লোকসকলৰ কাৰণে ভগৱান বিষ্ণুই সম্প্ৰদায়ৰ যি ইষ্ট দেৱতা উপাস্য দেৱতা গুৰু জম্মেশ্বৰ গুৰু জম্মেশ্বৰৰ এটা ৰূপ বুলি তেওঁলোকে ধৰে কৃষ্ণমৃগক আৰু কৃষ্ণমৃগক হত্যা কৰাৰ কাৰ্যক তেওঁলোকে কোনো ধৰণে মানি নলয় আৰু যেতিয়া সালমান খানৰ বিৰুদ্ধে অভিযোগ উত্থাপন হ'ল কৃষ্ণমৃগক হত্যা কৰাৰ বিষ্ণুই সম্প্ৰদায়ৰ লোকসকলে হৈচৰি সৃষ্টি কৰিলে গোচৰ ৰুজু কৰিলে আৰু যোধপুৰৰ নিম্নদালতে সালমান খানৰ দোষী সাব্যস্ত কৰি 5 বছৰৰ জেল দিলে জেলৰ শাস্তি বিহিলে তাৰ সমান্তৰালকৈ 25,000 জৰিমনা দিলে তাৰপিছত উচ্চ আদালতে সালমান খানক জামিন দিলে তাৰপিছত গোটেই বিষয়টো উচ্চতম ন্যায়ালয়লৈ আহিল আৰু এতিয়াও গোটেই বিষয়টো বিবেচনাধীন হৈ আছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে সিদ্ধান্ত গ্ৰহণ কৰিব এই সন্দৰ্ভত কিন্তু আমি যদি পুনৰ মূল বিষয়টোলৈ আহোঁ বিষ্ণুই যি সম্প্ৰদায় বিষ্ণুই অৰ্থাৎ ইয়াৰ অৰ্থ বহুজনে ক'ব বিচাৰে বিষ্ণু বুলি বা বহুজনে ক'ব বিচাৰে 20 অৰ্থাৎ 20 আৰু 9 অৰ্থাৎ 9 আৰু 2, 20 আৰু 9 যোগ কৰিলে 29 হয় আৰু বিষ্ণুই সম্প্ৰদায়ৰ লোকসকলৰ যি পন্থা বিষ্ণুই পন্থা এই পন্থাত বা এই ধৰ্মত 29টা নিয়ম আছে আৰু 29টা নিয়মৰ 8টা নিয়মে প্ৰকৃতিৰ সংৰক্ষণৰ সৈতে জড়িত ছাগৈ এই পন্থাই বা এই ধৰ্মই বিশ্বৰ অন্যতম বা একমাত্ৰ ধৰ্ম যিটো ধৰ্মৰ নিয়মত প্ৰকৃতি সংৰক্ষণৰ কথা কোৱা হৈছে বিষ্ণুই পন্থাৰ লোকসকলে সহ্য নকৰে গছ কটাটো সহ্য নকৰে আন জীৱ জন্তু পশু পক্ষীক হত্যা কৰাটো আনকি তেওঁলোকে যেতিয়া খৰি জ্বলাবলৈ আনে এই খৰিত যাতে এটা পৰুৱাও নাথাকে এটা পতংগও নাথাকে সেই কথা নিশ্চিত কৰি লৈ তাৰপিছতহে খৰিসমূহ জ্বলায় আৰু এই পন্থাৰ লোকসকল মূলতঃ যোধপুৰ মাৰৱাৰত বাস কৰে কিন্তু এতিয়া যিহেতু বহু লোক বিভিন্ন চাকৰিৰ কাৰণে বা বিভিন্ন আন কাৰণত আন স্থানলৈ স্থানান্তৰ হয় বিষ্ণুই সম্প্ৰদায়ৰ লোকসকল ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত স্থানান্তৰ হৈ নিগাজিকৈ থাকিবলৈ লৈছে উদাহৰণস্বৰূপে অসম মেঘালয় কেডাৰৰ আই পি এছ অফিচাৰ এল আৰ বিষ্ণুয়ো বিষ্ণুই সম্প্ৰদায়ৰ এজন সদস্য প্ৰায় 6 লাখমান তেওঁলোকৰ সদস্য আছে তেওঁ আৰু 1750 চনৰ যদি এটা ঘটনাৰ কথা মই ক'বলৈ যাওঁ 1750 চনত বিষ্ণুই আন্দোলন আৰম্ভ হৈছিলে সেই সময়ত যোধপুৰৰ ৰজা অভয় সিঙে বিষ্ণুইসকলৰ অধ্যুষিত এখন গাঁৱৰ পৰা গছ কাটিবলৈ কিছুমান সৈন্য সামন্ত পঠাইছিলে কাৰণ অভয় সিঙে তেওঁ যিটো প্ৰসাদ তেওঁ যিটো মহল সেই মহলটো নতুনকৈ নিৰ্মাণ কৰিব বিচাৰিছিলে আৰু নিৰ্মাণ কৰিবৰ কাৰণে তেওঁক প্ৰয়োজন হৈছিলে কাঠৰ আৰু তেতিয়া এক আন্দোলন হৈছিলে সেই আন্দোলনৰ নেতৃত্ব দিছিল অমৃতা দেৱী বিষ্ণুই নামৰ এগৰাকী মহিলাই আৰু তেওঁলোকে যিবোৰ গছ ৰজাৰ সৈন্যই কাটিবলৈ আহিছিল সেই গছবোৰত গোপা মাৰি ধৰিছিল হাক কৰিছিলে আৰু তেওঁলোকে কৈছিলে গছ কটাতকৈ তেওঁলোকৰ ডিঙি কাটক এই শ্লোগান আছিলে সেই আন্দোলনৰ আৰু এই আন্দোলনত বিষ্ণু সম্প্ৰদায়ৰ লোকসকল জয়ী হৈছিলে ৰজাই সৈন্যই গছ কটাৰ যি পৰিকল্পনা সেই পৰিকল্পনা পৰিহাৰ কৰিছিল পৰিত্যাগ কৰিছিল গছবোৰ ৰক্ষা কৰিছিল আৰু সেই 1750 চনৰ বিষ্ণু সম্প্ৰদায়ৰ সেই আন্দোলনৰে এক প্ৰতিফলন আমি বিংশ শতিকাৰ যি আন্দোলন চিপকো মুভমেণ্টত আমি পৰিলক্ষিত কৰোঁ চিপকো মুভমেণ্টতো গছবোৰক গোপা মাৰি ধৰা হৈছিল যাতে গছবোৰ কাটিব পৰা নাযায় সেই ধৰণৰে কমিটমেণ্ট দায়বদ্ধতা সম্প্ৰদায়টোৰ আছিলে কাৰণ সম্প্ৰদায়টোৰ যি ধৰ্ম যি পন্থা সেই পন্থাতে এই সকলোবোৰ কথা উল্লেখ আছে এডালো গছ যাতে কটাৰ পৰা ৰক্ষা কৰিব পাৰি আৰু ৰক্ষা কৰিব পৰা যায় এডালো গছ যাতে কোনেও কাটিব নোৱাৰে বা পোক পতংগ বা পশু পক্ষীৰ হত্যা নহয় বা বধ কোনেও নকৰে সেই কথা নিশ্চিত কৰিব বিচাৰে বিষ্ণুই কমিউনিটিৰ লোকসকলে আৰু কৃষ্ণমৃগ হৈছে তেওঁলোকৰ যিজন ইষ্ট দেৱতা বা যিজনক তেওঁলোকে উপাসনা কৰে গুৰু জম্মেশ্বৰ জম্মেশ্বৰৰ ইনকাৰ্নেশ্যন বা জম্মেশ্বৰৰ এক অৱতাৰ বুলি তেওঁলোকে গণ্য কৰে আৰু এই কৃষ্ণমৃগকে অভিনেতা সলমান খানে বধ কৰিছিল স্বীকাৰ কৰিবলৈ ধেমালিতে বধ কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত বিষ্ণুই কমিউনিটিৰ লোকসকল ক্ষোভিত হৈছিল সেই অজুহাততে
লৰেন্স বিষ্ণয়ে বিভিন্ন সময়ত সলমান খানক শত্ৰুগণ্য কৰি সলমান খানক টাৰ্গেট কৰি লৈ লক্ষ্য কৰি লয়। বিভিন্ন সময়ত সলমান খানক তেওঁলোকে বিভিন্ন ধৰণে দাবী ধমকি দিয়ে, বিভিন্ন ধৰণে হুংকাৰ দিয়ে, সলমান খানক আক্ৰমণ কৰিব এই ধৰণৰ দাবী উত্থাপন কৰে। আৰু এতিয়া মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা এনেধৰণৰ পৰিকল্পনা কৰা হৈছে। সলমান খানক মই ক'লোৱেই, চৰকাৰে ৱাই কেটেগৰী ছিকিউৰিটি প্ৰদান কৰিছে বা সলমান খানৰ যাতে কোনো হানি কৰিব নোৱাৰে সেই কথা নিশ্চিত কৰিছে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। সেয়া যি কি নহওক, কিন্তু বিষ্ণই সম্প্ৰদায়ৰ লোকসকলে প্ৰকৃতিক সঁচা অৰ্থত ভাল পায়, কাৰণ তেওঁলোকৰ ধৰ্মৰ যি 29টা কমাণ্ডমেণ্ট আছে বা 29টা যি নিয়ম আছে, সেই নিয়মৰ 8টাতে প্ৰকৃতিৰ সংৰক্ষণৰ কথা কোৱা হৈছে। বিভিন্ন পন্থাৰে তেওঁলোকে প্ৰকৃতিৰ সংৰক্ষণ কৰে। বিষ্ণই সম্প্ৰদায়ৰ প্ৰসংগত উত্থাপন হ'ল সলমান খানৰ ঘৰৰ বাহিৰৰ গুলী চালনাৰ ঘটনাক লৈ, আৰু সেইকাৰণে এই বিশ্লেষণৰ অৱকাশ পালোঁ। সকলো ধৰ্মতে চাগৈ কম বেছি পৰিমাণে প্ৰকৃতিক মৰম কৰাৰ কথা উল্লেখ আছে, কিন্তু এই ধৰণে 8টা কমাণ্ডমেণ্টৰ যোগেদি, 8টা নিয়মৰ যোগেদি প্ৰকৃতিক সংৰক্ষণ কৰাৰ কথা এজন ধৰ্মগুৰুৱে সন্নিৱিষ্ট কৰি 6,00,000 লোকক আকৰ্ষিত কৰি সেই পন্থাত বিশ্বাস কৰিবলৈ এক পৰিৱেশৰ সৃষ্টি কৰা ঘটনা চাগে এয়াই একমাত্ৰ সমগ্ৰ ভাৰতবৰ্ষ। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালোঁ সলমান খানৰ এই ঘটনাৰ উদ্ধৃতিত অৱকাশ লৈ। আপোনালোকে কেনে পালে এই বিশ্লেষণ জনাব আমাক। আপোনালোকে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি, মন্তব্য কৰিব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যি কমেণ্ট ছেকশ্যন, সেই কমেণ্ট ছেকশ্যনত মন্তব্য কৰি থাকিব। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট।